বিশ্বাসী কাম কৰি গৈ আছোঁ যিটো মোৰ দেউতাই মোক শিকাইছিলে যে সদায় মানুহৰ পৰা বিশ্বাস ল'বলৈ চেষ্টা কৰিবি বিশ্বাস যিমান ল'ব পাৰিবি সিমান আগুৱাব পাৰিবি হয় সেই বিশ্বাসৰে মোৰ মূল মন্ত্ৰ ব্যৱসায় ইমানখিনি সমাজৰ কাম কৰি আছে সমাজত আপোনাক দেখা পাই থাকোঁ মানে পলিটিকেল ছাইডটোত কিবা ভাবিছে নেকি ভোগালী মেলা আহি আছে আগন্তুক ভোগালী মেলাত তেনেকুৱা এইবাৰ নতুনত্ব কি দিব নাও খেল হ'ব নাও খেলৰ এখন নাও খেল এখন হ'ব নাও খেল নাও খেল এখন হ'ব ডেটটো ফাইনেল নমস্কাৰ মই দীপজ্যোতি বৰা দীপজ্যোতি আছামিছ ব্লকছৰ আন এটা ভিডিঅ' লৈ আপোনালোকক মই স্বাগতম জনাইছোঁ পোনপ্ৰথমে আজি এটা বিশেষ ভিডিঅ' লৈ আপোনালোকৰ মাজত আহিলোঁ বিশেষ ভিডিঅ' বুলি ক'বলৈ গ'লে অকণমান টান হ'ব এখন সামাজিক ঘৰুৱা বিভিন্ন ইয়াত সোমাই থাকিব নানুদা নানুদা বুলি ক'লে নগাঁও চহৰত অঞ্চলত চিনি নোপোৱা মানুহ নাই আৰু নানুদাৰ ঘৰত আজি আহিলোঁ দুটা তেওঁৰ বিষয়ে জানিবৰ কাৰণে দুআষাৰ তেওঁৰ বিষয়ে জানো আৰু তেখেতৰ লগত দুটা কথা পাতোঁ আহক আমি নানুদাক আপোনালোকক চিনাকি কৰাই দিওঁ নানদা নমস্কাৰ ভাল আছে এয়াই আমাৰ নানোদা নগাঁও চহৰৰ মাজমজিয়াত খুব জনপ্ৰিয় নানুদা বুলি ক'লে ন চহৰত চবেই চিনি পায় এয়াই নানুদা আহক নানুদাৰ লগত প্ৰথমে আপোনাক নতুন বছৰৰ শুভেচ্ছা জনালোঁ আৰু ভোগালী বিহুৰ ওলগ জনালোঁ ধন্যবাদ ময়ো ভোগালী বিহু জনালো নতুন শুভেচ্ছা জনালো আৰু আপোনাক নানুদা বুলি কোন ব্যক্তি আপুনি এজন আপুনি প্ৰতিষ্ঠিত ব্যৱসায় ব্যৱসায়ৰ লগত আপুনি সামাজিক কামবিলাকো যথেষ্ট আপোনাক দেখিবলৈ পোৱা যায় কিন্তু ব্যৱসায় সামাজিক কাম তাৰ বাহিৰেও ঘৰুৱা কাম কেনেকৈ আপুনি মানে যিটো লাইন নানুদা বুলি ক'লে যিটো পৰিচিত এইটো কেনেকৈ আমি গম পালোঁ বা আপুনি কেনেকৈ এই নামটো আপুনি অৰ্জন কৰিলে মানে মোৰ ঘৰ মই হ'লোঁ আমাৰ ঘৰ হবগাঁও নৱগাঁও থানাখনৰ লগতে আমাৰ ঘৰ সৱগাঁও নৱগাঁও যিখন মেইন হবগাঁও থানা আছে তাৰ লগতে আমাৰ ঘৰ হয় আমি ইয়াৰ প্ৰায় দুশ বছৰ পুৰণা মানুহ আমাৰ পূৰ্বপুৰুষে কৈছে যে আমি এটা সময়ত বৰপেটাৰ ফালৰ পৰা আহিছিল হয় তাৰ মোৰ দেউতা আছিল স্বৰ্গীয় মথিৰাম প্ৰভাত চন্দ্ৰ দাস আৰু ককা আছিল স্বৰ্গীয় মথিৰাম দাস আৰু আমাৰ ককাৰ দিনৰ পৰা আমাৰ ঘৰখন ব্যৱসায় আৰু সামাজিক কামৰ লগত জড়িত ককাৰো ব্যৱসায় আছিল আমাৰ বেলেগ বেলেগ ধৰণৰ ব্যৱসায় আছিলে ডেটৰ ব্যৱসায় আছিলে এতিয়া কনষ্ট্ৰাকশ্যনৰ কাম কৰিছিলোঁ কনট্ৰেক্ট কৰিছিলে আৰু ময়ো ব্যৱসায় কৰি আছোঁ আজি মই গ্ৰেজুৱেশ্যন কৰিছোঁ নাইণ্টি ছেভেনত কিন্তু মই নাইণ্টি ফাইভৰ পৰাই ব্যৱসায় কৰি আছোঁ প্ৰথম প্ৰথম ডি আৰ ডিত ৰেজিং ছাপ্লাই তাৰপৰা ইটো সিটো ডিপাৰ্টমেণ্টৰ এটা দুটাকৈ ডিপাৰ্টমেণ্টত কমেও দহ পোন্ধৰটা ডিপাৰ্টমেণ্টত কনষ্ট্ৰাকশ্যনৰ কাম কৰিলোঁ তেৰ চনলৈকে কনষ্ট্ৰাকশ্যনৰ কাম কৰি পেলাই সেই কনষ্ট্ৰাকশ্যনৰ কাম বন্ধ কৰি পেলাই নতুনকৈ আকৌ বেলেগ কামত হাত দিলোঁ ই ৰিক্সাৰ কামত ব্যৱহাত দিলোঁ ই ৰিক্সাৰ কাম কৰিলোঁ ই ৰিক্সাৰ ডিষ্ট্ৰিবিউটাৰশ্বিপ আছে তাৰ উপৰি আপোনাৰ বেটেৰী কাম কৰোঁ হ'ল বেটেৰী হ'লছেলো কৰোঁ পাৰ্চৰ কাম কৰোঁ ফাইনেন্স কোম্পেনী এটা আছে বাৰ্থা কৰোঁ আই এছ একাডেমীটো মোৰ মিছেছে চলায় সেইটো আমাৰে হয় আৰু পুৰণা ককাৰ দিনৰ কিছু প্ৰপাৰ্টি আছে সেইখিনি প্ৰপাৰ্টি ময়ে চব মেলা কৰিব লগা হয় ত' এইধৰণে ব্যৱসায় ক্ষেত্ৰখনৰ লগত জড়িত কাম কৰি আছোঁ আৰু বিশ্বাসটো ব্যৱসায়ত মেইন কথা কাম কৰি গৈ আছোঁ যিটো মোৰ দেউতাই মোক শিকাইছিলে যে সদায় মানুহৰ পৰা বিশ্বাস ল'বলৈ চেষ্টা কৰিবি বিশ্বাস যিমান ল'ব পাৰিবি সিমান আগুৱাব পাৰিবি সেই বিশ্বাসৰে মোৰ মূল মন্ত্ৰ ব্যৱসায় সেই বিশ্বাস লৈ চলি আছোঁ আৰু নগাঁওখনত বা অসমতে হওক বা যিমান ব্যৱসায় অসমৰ বাহিৰৰ যাৰ যাৰ লগত জড়িত আছোঁ সকলোৰে লগত সেই বিশ্বাসটো লৈয়ে চলি আছোঁ কাৰণে কাম কৰি আছোঁ সকলো ভাল সু সম্বন্ধ গঢ়ি গঢ়ি ক'লে যে দুশ বছৰ পুৰণা বা আপোনালোকৰ ককাৰ এই ষ্টাৰ্টিং ব্যৱসায়টো আপোনালোকৰ কেনেকৈ আগবাঢ়িছিলে আমাৰ ককাৰ ব্যৱসায় আছিলে হাতীৰ ব্যৱসায় আছিলে আমি হাতীৰ বেচা কিনা ব্যৱসায় কৰিছিলোঁ মৰা বাটৰ ব্যৱসায় আছিলে বিল আছিলে আমাৰ কনষ্ট্ৰাকশ্যনৰ কাম যেতিয়া তেতিয়া প্ৰথম প্ৰথম কনষ্ট্ৰাকশ্যন কাঠৰ দলংবিলাক হৈছিলে সেই দলংবিলাক ককাৰ তাৰপৰাই হৈছিলে আমাৰ এইধৰণে আমাৰ ককাহঁতৰ আৰু ধৰক কাঠৰ ব্যৱসায় আছিলে এতিয়া মই পাহৰিয়ে গৈছে কিছুমান ককাৰ ব্যৱসায় আছিলে আৰু ককায়ো তেতিয়া সামাজিক কামৰ লগত জড়িত আছিলে তাৰপাছত সেই ককাৰ দিন যোৱাৰ পিছত কিছুমান ব্যৱসায়টো বন্ধ হৈ গ'ল এতিয়া কানীৰ ব্যৱসায় আছিলে আমাৰ নগাঁৱত বহুত কানিৰ দোকান আছিলে নগাঁও মৰিগাঁও তেতিয়া কানিৰ ৱাইন শ্বপ যেনেকুৱা যেনেকৈ লাইচেঞ্চ দিয়ে গৰম চৰকাৰে তেনেকৈ কানিৰ দোকানৰ লাইচেঞ্চ দিছিলে নগাঁও হোজাই মৰিগাঁও এইবিলাক জেগাত ঢেং এইবিলাকৰ জেগাত আমাৰ কানিৰ বহুত দোকান আছিলে কানীৰ দোকান আছিলে কানীৰ দোকান দিয়ে তেওঁ লাইচেঞ্চ দিয়ে গভৰ্ণমেণ্টে ব্ৰিটিছে লাইচেন্স দিয়ে দিয়ে কানীৰ দোকান খুলিব পাৰে এনেকুৱা আছিলে সেইধৰণেহে তেতিয়াৰ পৰা সেইবিলাক চলি আছে ব্যৱসায় বেলেগ বেলেগ ব্যৱসায় তাৰণিজাই ক্ৰমে ব্যৱসায় সলনি হল প্ৰেছ আছিলে মোৰ খুৰাহঁতৰ প্ৰেছ আছিলে আমাক

মোৰ অনুষ্ঠানটো চাব গ'লে কিবা এটাও অনুষ্ঠান আছে আপোনাকতো আমি অইনত নহ'লেও ভোগালী বিহুৰ যিখন আমাৰ নগাঁও নেহৰুবালীত পতা হয় সেই অনুষ্ঠানখনতোতো আপুনি থাকেই আৰু আপুনি সেইখনত জেনেৰেল ছেক্ৰেটেৰী হৈ পেলাইও কাম কৰি আছে আমাৰ তাত যুটীয়া সম্পাদক হিচাপে আছোঁ হয় এইবাৰো যুটীয়া সম্পাদক হিচাপে আছোঁ ভোগালী বিহুখনৰ লগত জড়িত সেইধৰণে মই আপোনাৰ চেম্বাৰছ অফ কমাৰ্চ নগাঁও তাৰ জেনেৰেল চেক্ৰেটেৰী তাৰ উপৰি মই নগাঁও ৱেইট লিফ্টিং এছ'চিয়েচনৰ মই uh working president

বগৰীকে কয় সেইটো কোনো অনুষ্ঠানৰ লগত আজিলৈকে কম কমচে কম আঠ দহটা মই মেডিকেল কেম্প কৰিছোঁ মই গাঁৱৰ সকলো মানুহৰ লগতে ভাল সম্বন্ধ যিহেতু কাৰোবাক কিবা এটা ৰিকুৱেষ্ট কৰিলে তেওঁলোকে ৰক্ষা কৰে প্ৰায় আঠ দহজন ডক্তৰ লৈ পেলাই মেডিকেল কেম্পবিলাক কৰি থাকোঁ ফ্লাডৰ সময়ত ৰিলিফ দি থাকো দুখীয়া মানুহৰ কাপোৰ কানিৰ ক্ষেত্ৰতো সহায় কৰোঁ যেতিয়া মই কিছুমান তাহাঁতৰ থ্ৰতি মই বেলেগ বেলেগ তেজৰ যোগান ধৰি থাকোঁ নিজেও দি থাকোঁ নিজেও এতিয়ালৈকে বিছ পঁচিছ বাৰ ব্লাড দিছোঁ বাকী আপোনাৰ ঘৰুৱা ককা হওক বা যি আইতা ঢুকালে বুলি ক'লে ছমাহ হ'ল তেখেতৰ বিষয়ে বা তেখেতসকলৰ বিষয়ে অকণমান মাৰ নাম মীৰা দাস আছিলে দেউতাৰ নাম প্ৰভাত চন্দ্ৰ দাস আছিলে মাৰ ঘৰতো আমাৰ আচলতে উৰিয়া গাঁও অৰিজিন আছিল কিন্তু মাৰ জন্ম নগাঁও টাউনতে মাহঁতৰ নগাঁৱৰ এটা সময়ত আজিৰ পৰা কে মানে নগাঁও সদৰ টাউন মৌজা এডাৰ আছিল মাহঁত আৰু উৰিয়া গাঁও মৌজাটো মাহঁতৰ আছিলে ককাহঁতৰ আছিলে মুহীতৰ পৰা ককা নাম আছিলে ককা ঢুকালে ককা কেতিয়াবাই ঢুকালে এতিয়া অমলাপতিয়া মাহঁতে ঘৰ এখন কৰিলে মই তাতে ডাঙৰ দীঘল হৈছোঁ সৰুৰ পৰাই ডাঙৰ অমলাপতি অহা যোৱা কৰোঁ মোৰ মা অসমৰ বিখ্যাত আছিলে চিত্ৰ সাংবাদিক পবিত্ৰ ডেকা আপোনাৰ সম্পৰ্কীয় অঁ পবিত্ৰ কুমাৰ ডেকা মোৰ দেউতাৰ ডাঙৰ বায়েকৰ ল'ৰা মোৰ মানে জেঠাই ল'ৰা জেঠাই পবিত্ৰ কুমাৰ ডেকা চিত্ৰ সাংবাদিক দাদা ঢুকুৱা দিন হ'ল তেওঁলোক তেওঁ আমাৰ আমাৰ পৰিয়ালৰ গৌৰৱ হয় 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 তেওঁ চিত্ৰ সাংবাদিক হিচাপে কাম বহুত মানে অসমত বহুত কাম কৰিছে তেওঁ সেই এই ক্ষেত্ৰখনত চিনেমাৰ বোলছবিৰ ক্ষেত্ৰত তেওঁ লিখাৰ ক্ষেত্ৰত নাটক চিনেমা লিখাৰ ক্ষেত্ৰত তেওঁ বহুত কাম কৰিছে ভোগালী মেলা আহি আছে আগন্তুক ভোগালী মেলাত কেনেকুৱা এইবাৰ নতুনত্ব কি দিব ভোগালী মেলাত এইবাৰ নতুনত্ব কমিটিখনে ডিচাইড কৰিছে সভাপতিয়ে ঠিক কৰিছে কাৰ্যকৰী সভাপতিয়ে ঠিক কৰিছে কাৰ্যকৰী সভাপতি ৰূপক ৰূপ শৰ্মাদেৱ আমাৰ বিধায়ক তেখেতে নতুনকৈ দুটা বস্তু আনিছে এটা হ'ল আমাৰ নাও খেল হব নাও খেলৰ নাও এখন এখন হ'ব হোৱা নাই আজি কালিৰ ভিতৰতে ফাইনেল হৈ যাব মৰিকলঙত নাও খেলখন হ'ব মৰিকলং মানে যিখন আমাৰ এতিয়া বৰ্তমান বিলখন যে বনাই আছে বিলখন যে নতুন হৈছে মৰিকলঙত নাও খেলখন হ'ব নাও খেলখন সুন্দৰ নাও খেল হব অসমত কেতিয়াও নগাঁৱত আজিলৈকে কেতিয়াও নাও খেল হব নহয় এটা নতুন হব আৰু এটা নতুন হ'ব সেইটো নাও খেলখন সোতৰ বা ঊনৈছ এই দুটা ডেটৰ ভিতৰতে হোৱাৰ কথা এটা আলোচনা চলি আছিল ফাইনেল হ'ব সোতৰ ঊনৈছ জানুৱাৰী হয় হয় এনেই তেৰ জানুৱাৰীৰ পৰা ওঠৰ জানুৱাৰীলৈকে আমাৰ বিহুখন হ'ব কিন্তু সোতৰ বা ঊনৈছৰ ভিতৰত বিহু নাও খেলখন এটা কৰা হৈছে আলোচনা হৈছে আৰু সেইটো বাকে সম্পূৰ্ণ বিধায়কে তেওঁ তেওঁ গোটেইখিনি এৰেঞ্জমেণ্ট কৰিছে তেওঁ ইচ্ছা তেওঁ কৈছে আৰু মানুহ আছে আৰু তাৰোপৰি আমাৰ এখন ষ্ট্ৰংমেন খেল এখন হ'ব ষ্ট্ৰংমেন অসম ষ্ট্ৰংমেন এছমসমূহ খেলখনৰ মই সভাপতি মই যিহেতু নগাঁও ৱেইটলিফ্টিং এছ'চিয়েচনৰ ৱৰ্কিং প্ৰেছিডেণ্ট সেই হিচাপে আমি ইয়াৰ খেলৰ লগতে জড়িত আমাৰ ইয়াৰ লগতে ৰিলেটেড ষ্ট্ৰংমেন খেলখন হৈ গ'ল অলপ বেলেগ অলপ পৃথক টায়াৰ ডাঙৰ কিছুমান বেলেগ বেলেগ বস্তু ডাঙৰ এটা খেল সেই খেলটো অল ইণ্ডিয়াত আছে বেলেগ বেলেগ ষ্টেটত আছে আমাৰ অসমত হোৱা নাছিলে এইবাৰ অসমত আমি ইন্ট্ৰডিউচ কৰিছোঁ আমি অসমলৈ আনিছোঁ এই খেলখন নেশ্যনেল ফেডাৰেচনত আমি কথা পাতি পেলাই ইয়াত আমাৰ অৰূপ বৰা আছে মৃদুল ৰয় আছে হা আমি গোটেইখিনি মানুহ লাগি পেলাই এইখন খেলখন অসমলৈ আনিছোঁ আৰু ইয়াতে এইখন খেলখন হ'ব আমাৰ ওঠৰ তাৰিখে চাৰি বজাৰ পৰা তাত তাৰ কাৰণে সেই খেলখন হোৱাৰ পিছতে অসম এছিয়েচনখন বনোৱা হ'ব বনোৱা হ'ব হয় হয় তাৰ লগে লগে দেখিবলৈ পাওঁ আপোনাৰ স্বাস্থ্য স্বাস্থ্যটো আপোনাক যেতিয়াৰ পৰা দেখি আছোঁ একেটা স্বাস্থ্যতে আছে আচলতে মোৰ বেয়াই হৈছে আচলতে মই মই ফুটি সকলোৱে জানে মই খোৱা খাই আৰু খুৱাই খুব ভাল পাওঁ মোৰ ঘৰত প্ৰতিদিনে প্ৰতিদিনে আলহী থাকে নগাঁৱৰ হওক অসমৰ ভিতৰৰ যিকোনো ভাৰতীয় ঘৰৰ পৰা অসমৰ বিদেশৰ পৰাও মোৰ যিবিলাক বন্ধু বান্ধৱ আছে সিহঁত আহিলে আমাৰ ঘৰলৈ মা আহে মই খুৱাই ভাল পাওঁ খাই ভাল পাওঁ স্বাস্থ্যটো অলপ বেয়াই হৈছে থাকিব লাগিব চেষ্টা চলাই আছোঁ তথাপিতো আপোনাৰ ছ'চিয়েল মিডিয়াত আমি দেখিবলৈ পাওঁ আপোনাৰ ডাঙৰ ডাঙৰ কাঁহীবিলাক তাত মাংস থাকিব হাঁহৰ মাংস কোমোৰ আহাৰ জুতি লগোৱা আপুনি খানা মানে আহাৰবিলাক আপুনি দি থাকে সেইখিনি মোৰ পৰিবাৰৰ কাৰণে হৈছে পৰিবাৰে বস্তুখিনিত সদায় সহায় কৰে মই যেতিয়াই যাকেই মাতোঁ বুলি কওঁ তাই সদায় আগ্ৰহ দেখাই মাতিবলৈ ৰাতি আমাৰ ঘৰত এটা বজাতো ৰাতি বাৰটাত ফোন কৰিছে আলহীয়ে যে গুৱাহাটীৰ পৰা ওলালৈ গৈ আছে আহি এটা বজাত আহি পেলাই গুৱাহাটীৰ পৰা আহি পাইছে পাই পেলাই সেইটো সময়তো এনেই সহায় কৰা মানুহ আছে যদি যিটা সময়তো আৰু মানুহ নাথাকে তাই নিজেই ভাত পানী বনাই খুৱাইছে তাইৰ কাৰণে মই এইখিনি কৰিবলৈ সুবিধা পাওঁ মানুহখিনি মাতিবলৈ সুবিধা পাওঁ আৰু তাই গোটেই দায়িত্ব তাই লৈ তাই বজাৰ কৰাৰ পৰা আৰম্ভ কৰি বনোৱা মানুহ বনোৱা মানুহ আছে যদিও আমি এনেই নৰ্মেলি তাই ইমান এটা বনাব লগা নহয় তথাপি তাই গেষ্ট আহিলে তাই বনায় তাই ভাল যিখিনি মাছ মাংস যিখিনি তাই নাইণ্টি পাৰ্চেণ্ট তাইয়ে বনায় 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 আমি যাম নানুদাৰ বিষয়ে একে ব্যৱসায়ৰ পৰা ধৰি খোৱা কাঁহীখনলৈকে আমি অলপ চলপ জানিলোঁ আৰু ইয়াৰ আঁৰত যে কৈ আছে বৌৰ কথা কৈ আছে বৰুৰ ওচৰলৈকো যাম অকণমান তাৰ লগে লগে তেখেতৰ কিছু ব্যৱসায়খিনিৰ বিষয়ে অকণমান জানো তাৰপিছত আমি বোৰ ওচৰলৈ যাম আহক

ডাঙৰ মঞ্চ লাগিছে তাৰপৰা সেইখিনি কাম তাৰপৰা হয় তাতে সকলো টিম আছে টিমে কামবিলাক কৰি থাকে বেলেগ বেলেগ টিম আছে ই ৰিক্সাৰ টিম বেলেগ বা বেটেৰী টিম বেলেগ ফাইনেন্সৰ টিম মানে আপোনাৰ ই ৰিক্সা তাতে চাৰ্ভিচিং হৈ যায় চাৰ্ভিচিং হয় নতুন ই ৰিক্সা পাব আমি ছেকেণ্ড হেণ্ড ৰিক্সাও আমি এক্সেঞ্জতো ৰিক্সা দিওঁ আৰু তাৰ গোটেইখিনি টিমে কাম কৰি থাকে গোটেইখিনি মোৰ নিজৰ মানে যোন যোন এবাৰ মোৰ তাত কামত সোমায় তেওঁ আৰু ওলাই নাযায় সেইধৰণে আমি মৰমত চলোঁ নিজৰ পৰিয়াল হিচাপে লওঁ তেওঁলোকক আৰু মই বেছিকেই তাত থাকিব নালাগে মোৰ তেওঁলোকে মোক মনি মই তেওঁলোকক মনিটৰ কৰিব লাগে তেওঁলোকক ক'ব লাগে এইটো এইটো কৰ সেইধৰণে সেইখিনি কাম চলি থাকে আৰু মোৰ বৰঠাকুৰ আই এছ একাডেমিটো আজি ছমাহ মাহ হৈছে খোলা নগাঁও বৰঠাকুৰ আই এছ একাডেমী গোটেই অসমৰ ভিতৰতে বিখ্যাত আৰু আই এছ একাডেমীৰ ক্ষেত্ৰত বৰঠাকু আই এছ একাডেমী যিমান এ পি এছ চি ইউ পি এছ চি ষ্টুডেণ্ট উলিয়াইছে আজিলৈকে পাইছে অসমত সেই মেক্সিমাম তিনিশ চাৰে তিনিশ ষ্টুডেণ্ট এতিয়ালৈকে পাইছে সেইটো আমি ফ্ৰেঞ্চাইজি লৈছোঁ নগাঁৱত হয় <muchas> তাৰ উপৰি মিনিমাম তিনি বছৰ এ পি এছ চি আগতে দিয়া হ'ব লাগিব তাহাঁতৰ মাৰ্কশ্বীট চাৰ্জশ্বীটখিনি মাৰ্কছৰ ওপৰত ডিপেণ্ড কৰে সেইধৰণে আমি খুব কোৱালিফাইড কোৱালিফাইড ফেকাল্টি আমাৰ ইয়াত কাম কৰে আৰু হয় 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 যিটো বৰঠাকুৰ আই এছ একাডেমী আছিলে এইটো আমি বিভিন্ন জেগাত শুনি আছোঁ অসমৰ বিভিন্ন এটা প্ৰতিষ্ঠিত একাডেমী হয় এইখন আপোনালোকে নামলাৰ লগত কণ্টেক্ট কৰিব পাৰিব বা আই এছ একাডেমীত আপোনালোকে যদি আপোনাৰ ল'ৰা ছোৱালী ভৱিষ্যতে ভাবিছে যে মই এনেকুৱা কৰাম বুলি তেতিয়াহ'লে আপোনালোকে বৰঠাকুৰ আই এছ একাডেমীত আপোনালোকে এডমিশ্যন দিয়াব পাৰিব আহিম পিছৰ পৰ্যায়ত আপোনালোকক বৰঠাকুৰ আই এছ একাডেমীত মই বিশেষ বিতংভাৱে আই এছ একাডেমীলৈ আহি মই আপোনালোকক বিতংভাৱে জনাম আৰু তাৰ লগত আমি পিছৰ পৰ্যায়লৈ আগবাঢ়োঁ যিখিনি আপোনালোকৰ ককাহঁতৰ দিনৰ যিখিনি প্ৰপাৰ্টি বা যেনেকুৱা সা সম্পত্তিখিনি আছিল সেইখিনি এতিয়া কেনেকৈ চোৱা মেলা হৈ আছে অঁ সেইখিনি প্ৰপাৰ্টি আমাৰ দোকান চোকান আছে গাম গুদাম আছে আমাৰ ঘৰৰ আগফাল চাৰি ভাল আমাৰ দুটা ৰাস্তা পৰে এটা অতি এটি ৰোডৰ পৰা অলিটি ৰোড এইটোৰ পৰা সেইটো চাইডলৈকে পৰে হয় আৰু আমাৰ ঢিংকেইটাটো প্ৰপাৰ্টি অলপ আছে তাৰপিছতে খুটি খুটাতো আছে সেনেকৈ আৰু এটা দুটা জেগাত আৰু আছে তাৰ বাবে এজন মানুহ ৰখা হৈছে তেওঁৰ কাম তেওঁৰ ভাড়াবিলাক উঠোৱা আৰু গোটেই বস্তুটো সেই গোটেই ভাড়াখিনি তেওঁ উঠায় আৰু গোটেই বস্তুটো মণিডৰতো মোৰ মিছেছে কৰে তাই চাই দিয়ে আৰু সি সেইখিনি চলি থাকে আৰু গোটেইখিনি ভাড়াতিয়ে ভাল কোনো বেয়া ভাড়া আৰু আমিও মৰমত চলো সিহঁতো মৰমত চলে আৰু এইখিনিতো এইবিলাক এইবিলাক এশ বছৰ পুৰণা দোকানো আছে কিন্তু মানুহে বহুতে ভাবে উচিত ভাড়া নিদিয়ে আজিৰ দিনৰ ভাড়াটো নিদিয়ে সেইটো নহয় তেওঁলোকে আজিৰ দিনৰ ভাড়াটোয়ে আমাক দিয়ে আৰু আমাৰ তিনি বছৰে তিনি বছৰে আমি সেইটো ৰিনিউ কৰি থকা হয় আৰু তিনি বছৰে তিনি বছৰ যিটো আমাৰ চবৰে লগত পাৰ্চেণ্টেজ ৱাইজ এটা থাকে দহ পাৰ্চেণ্ট বাৰ পাৰ্চেণ্ট

আহোঁ তেখেতৰ লগত দুআষাৰ কথা পাতোঁ ভালে আছে বাকী নানুদাৰ বৌ হিচাপে কি ক'ব দৰ্শকলে নানুদাটো বাৰু এতিয়া সমাজৰ মানুহে হৈ গ'ল সমাজক মানে মানুহ বহুত ভাল পায় মানুহ প্ৰিয় মানুহ এজন যথেষ্ট ভাল পায় সমাজৰ কাম কৰি ভাল পায় সমাজো আৰু তেওঁক হয় হয় আৰু বাকী নান্দাৰ লগত সময় বিভিন্ন জেগাত আপোনাক দেখা পাই থাকোঁ হয় আৰু একচুৱেলি লগে ভাগে যেতিয়া কামটো যায় বা আপুনিও যায় লগত এটা সাহস এটাও থাকে আৰু নান্দাই কৈয়ে আছে যথেষ্টখিনি কামত আপুনি সহায় কৰে আপুনি সাহস বাকী আপোনাৰ বৰঠাগৰ আই এছ একাডেমী আপুনি নিজে চোৱা চিতা কৰি আছে হয় বৰ্তমান ষ্টুডেণ্টটো ভাল তাত আহি আছে ৰিজাল্টটো ভাল হ'ব কেইটামান বেট ওলাই গ'ল চাগে এতিয়ালৈকে

কি কৰি আছে অ আমাৰ ছোৱালী এজনী তাইৰ আচল নাম মনচুন কাশ্যপ্তমি চান্স বুলি তাৰ বাহিৰেও ৰিদিনা নাম আছে যি বুলি মোৰ মায়ে মাতিছিলে মইনা বুলি আমাৰ জিনিছ আমাৰ ঘৰত এক মাতে ত' মই ফূৰ্তিতে মইনা মইনা বুলিও মাজে মাজে মাতিছেগৈ তাই আমাৰ মৰমৰ এতিয়া তাইৰ ওঠৰ বছৰ হ'ব আৰু তাই এতিয়া ইলেভেন পাইছে খাই স্কুলত পাওঁ তাই মেট্ৰিক পাছ কৰিলে ৰামানুজন ৰামানুজন মই কলেজত পঢ়ে এতিয়া ইলেভেন ইলেভেনত পঢ়ি আছে তাই আমি তাই একে কামি পাই বহুত সুখী আৰু তাইক মানে মোৰ ছোৱালী জন্ম আমি যেতিয়া তাইৰ ওঠৰ বছৰ কলেজ হৈছিলে জন্ম তেতিয়াখন অকণমান ল'ৰা হোৱাটো মানুহে খুব বিচাৰিছিলে এতিয়া ছোৱালী হোৱাটো বিচাৰে মোৰ মিছে যে পঞ্চিয়াই মানে তাই কামাখ্যাত মানে সোণৰ ফুলি দিছিলে কৰি থৈছিলে মই পিছতে গম পাইছো জন্ম হোৱাৰ পিছতে সোণৰ ফুলি দিব লাগিব কিয় বোলে ছোৱালী জন্ম হলে মোক সোণৰ ফুলি দিম বুলি কৈছিল সোণৰ ফুলি কামাখ্যাত আমি দি থৈ আহিছিলো সেই হিচাপে আমি সুখী তাই বাৰু অমায়িক আমাৰ প্ৰতিটো কথাই শুনে আমাৰ না নকৰে মোকতো মোৰ লগততো মই কিবা এটা না ক'লেতো নকৰে আৰু তাইৰ মন মাকক খালি অলপ খুলি কয় কিন্তু মোক ক'বলৈও ভয় কৰে মৰমো কৰে দিগদাৰিও পায় এতিয়া তাই ভাল হওক তাকে আশা কৰোঁ তাই আমাৰ তাইকো শিকাওঁ মানুহক মৰম কৰিবা মানুহক মৰম কৰিবা মানুহক সহায় কৰিবা সেইটোৱে বিচাৰো তাই মোৰ দৰে মোৰ ককাৰ দৰে মোৰ দেউতাৰ দৰে মোৰ দৰে হওক সেইখিনি কাম মানুহক সহায় কৰিবলৈ যিমান পাৰে সহায় কৰিবলৈ কোনোবাই বেয়া পাইছে সেইটোলৈ ব্যস্ত থাকিব নালাগে সেই মানুহজনেও বিপদত মোৰ এনেকুৱা মানুহো বহুত আছে যোনে মোক কেতিয়াবা বেয়া পাইছে কাৰোবাৰ আগত কিবা এখন বেয়াকে কৈছে

মোটামুটি নগাঁওখনৰ সকলো মানুহে ভালেই পায় তাৰ ভিতৰত কোনোবা এটা মানুহে কেতিয়াবা কিবা এটা কথা কেতিয়াবা হব পাৰে কিন্তু মই সকলোকে মৰমে ঘূৰো মোৰ বেলেগ একো বেলেগ কথা নাই আৰু সকলো ভালেই হব লাগে সকলোৱে ভাল হওক সেইটোৱে বিচাৰো ইমানখিনি সমাজৰ কাম কৰি আছে সমাজত আপোনাক দেখা পাই থাকোঁ মানে পলিটিকেল ছাইডটোত কিবা ভাবিছে নেকি কিন্তু এইটো অকল মোৰেই প্ৰশ্ন নহয় বিভিন্নজনৰ প্ৰশ্ন আছে যে আপোনাক যিকোনো মঞ্চত আপোনাক দেখা পোৱা যায় বিভিন্ন সামাজিক কামত আপুনি উপস্থিত থাকে স্পৰ্টছেই হওক কালচাৰেল হওক বা আপোনাৰ বিভিন্ন সামাজিক কামত আপোনাক বহুতৰে এইটো এটা মনত খোদ হৈ থাকে যে নানোডা পলিটিক্সত আহিছে নেকি বা কিবা হেৰিয়ত আহিব নেকি বহুতে বহুত মোৰ ওচৰৰ মানুহ আঁতৰৰ মানুহ একেবাৰে ওচৰৰ ওচৰৰ মানুহটো মই কোৱাটো বিশ্বাস নকৰে পঞ্চীয়ে নাই কেতিয়াও মই নাহো মোৰ একেবাৰে কেতিয়াও নিবিচাৰো এইটো একেবাৰে খাটাং কথা যি পৰিস্থিতিয়ে নহওক নাহো মই সামাজিক কাম কৰি আছো মোৰ নিচিনাকে সামাজিক কাম কৰা ভাৰতবৰ্ষত বহুত মানুহ আছে মানে সামাজিক কামেই কৰিছে মানে জীৱনটোত কেতিয়াও ৰাজনৈতিক আৰু হয় আৰু মই যিহেতু সকলোলৈ মিলিছিলোঁ এতিয়া মোক সকলোৱে সহায় কৰে সেইটো কোনোবা নেতা তেওঁ বিজেপিৰ নেতা হওক কংগ্ৰেছৰ নেতা হওক ইউ ডি এফৰ নেতা হওক এ জি পিৰ নেতা হওক সকলো মানুহে মোৰ মৰম কৰে কাৰণ মই সকলোৰে লগত মই কাৰো মই কোনো পাৰ্টিলৈ যাব নিবিচাৰোঁ আৰু পাৰ্টিলৈ নাযাওঁ আৰু সমাজৰ কামৰ কাৰণে গ'লে সকলো মানুহে সহায় কৰে এনেকুৱা নহয় যে সহায় নকৰে কাৰোবাৰ কিবা কিবি মোক বহুত ধৰণৰ মানুহে মোক বহুত ধৰণৰ কামত দিনটোত মোৰ দুটা তিনিটা চাৰিটা পাঁচটা ফোন থাকে মোলৈ যে বেলেগ বেলেগ ধৰণৰ কথাত মোক সহায় বিচাৰি ফোন কৰে আজি এগৰাকী লেডি মহিলাই মোক ফোন কৰিলে বেংকৰ মেনেজাৰক কিবা এটা কৰি দিব লাগে এই তাৰ ধৰণে ধৰণে এইধৰণে সকলো মানুহৰ বহু মানুহৰ বহু কথাত মোৰ উলিয়াই ৰিকুৱেষ্ট আহি থাকে আৰু মই যিমানখিনি পাৰোঁ সিমানখিনি মই সহায় কৰি থাকোঁ কিন্তু ৰাজনৈতিকভাৱে সহায় মই ৰাজনৈতিকভাৱে কেতিয়াও মই যোগদান কোনো দলৰ লগত কেতিয়াও যোগদান নকৰোঁ এইটো একেবাৰে আৰু খাটাং কথা সকলোৱে এইটো বুজি ল'লে ভাল হয় যে কেতিয়াও মই নাযাওঁ এইখিনিয়ে আছিলে নানদাৰ জীৱনশৈলী আৰু তেখেতে এনেই আপুনি ৰাতিপুৱা মানে শোৱাৰ পৰা কিমান সময়ত উঠে মোৰ শোৱাৰ পৰা উঠাতে অকণ দেৰি হয় কাৰণ মই ৰাতি প্ৰায় এটামান বজাত শুওঁ ৰাতিপুৱা নটামান বজাত উঠোঁ উঠি পেলাই ব্ৰেকফাষ্ট চেকফাষ্ট কৰি পেলাই নিজৰ কাম কাজখিনি কৰোঁ আৰু মোৰ কাম বহুত থাকে মোৰ ব্যৱসায় কামখিনি মই মনিটৰ বহুত কৰি থাকিব লাগে মই ঘূৰি ফুৰিব নালাগে মই ক'তো যাব নালাগে মই এটা জেগাত বহি মোৰ ঘৰত এটা অফিচ আছে মোৰ ডিলাৰত এটা অফিচ আছে আৰু এটা মোৰ বাৰু ঠাকৰ আছে তাৰ এটা অফিচ আছে তিনিটা অফিচৰ পৰা যিকোনো এটা জেগাত মই বহোঁ বহি ম'বাইলটো উলিয়াই পেলাই মোৰ মানে মোৰ কাম কৰা ৰিমাইণ্ডাৰ লিষ্ট থাকে মই খুব পাহৰোঁ সেইকাৰণে ৰিমাইণ্ডাৰ লিষ্টত মোৰ দিনটোত কেতিয়াবা ত্ৰিছটা কাম কেতিয়াবা চল্লিছটা কেতিয়াবা পঞ্চাছটা কামলৈকে হয় এতিয়া মই এটা এটাকৈ ফোন কৰি কামবিলাক কৰি যাব লাগিব মানে মানুহখিনিক ক'বহে লাগে যে এইটো কাম কৰে এইটো কাম কৰ সকলোৱে কামবিলাক চলি থাকে আৰু তাৰ উপৰিও সামাজিক কামখিনিৰ লগত যদি সামাজিক কাম বহুত খোলা বাৰতো মিটিং পত্ৰ থাকে তাত যাব লগা হয় আৰু যোনবিলাক মোক যোন অনুষ্ঠানে মোক নিমন্ত্ৰণ দিয়ে মোক আন্তৰিকতাৰে মাতে মই তালৈ যাওঁ তাত থাকোঁ সেইখিনি কামৰ কাৰণে প্ৰতিটো মুহূৰ্তে ব্যস্ত থাকোঁ তাৰ বাবে কেতিয়াবা কেতিয়াবা কিছুমান মানুহে মোক বেয়াও পায় কিছুমান মানুহে মোক কমপ্লেইনো দিয়ে যে তই ইমান ব্যস্ত নাই কিন্তু দুখিত তেহত মই সেই কিছুমান মানুহে বিচাৰ ধৰণে মই লগে লগে লগ ধৰিব নোৱাৰোঁ বা লগৰ লগে লগে কথা কৰিব বা কথা পাতিব নোৱাৰো সেইটো কাৰণে তাৰ কাৰণে মই দুখিত কিন্তু সেইধৰণে চলি আছে আৰু যিমান পাৰে সিমান মানুহক মানে সুখী কৰিবলৈ চেষ্টা কৰোঁ চেষ্টা কৰোঁ আপোনালোকে দেখিলেই ইমানখিনি কথাও শুনিলে যিমানে নহওক এজন নগাঁও মাজমজিয়াৰ মহাৰথী বুলিয়ে ক'ব লাগিব আমি মহাৰথী নহয় থাকি ভাল লাগিব মানে কি আপুনি একচুৱেলি আপোনাক বিচাৰিছে অন্য হ'লেও অন্তৰৰ পৰা বিচাৰিছে বা আপুনিও সেই মানুহজনক সময় দিছে বা আপুনি সমাজখনৰ লগত ঘূৰিছে বা সমাজখনে আপোনাক বিচাৰিছে যা হওক আপোনাৰ আৰু উন্নতি হোৱাৰ কামনা কৰিলোঁ ভগৱানৰ ওচৰত যথেষ্ট আশা আপোনালোকেও কমেণ্ট কৰি আশীৰ্বাদ দিব নানুদাক আৰু যাতে বহুত বছৰ জীয়াই থাকিব পাৰে যিহেতু নেকি আমাৰ নগাঁও অঞ্চলৰে এজন বিখ্যাত ব্যক্তি ভিডিঅ'টো কেনে পালে চাই এবাৰ কমেণ্ট কৰি জনাব আৰু আগলৈকো আমাক ভিডিঅ'টো আগবঢ়াই নিয়াত সহায় কৰিব ধন্যবাদ